नमस्कार एक मात्र ऊल्स राज्य कईबाटा अतिको गुरुत्वपूर्ण खबर खबरबूर शुनबे भिडिओ प्रथम शेष भलक चाहिए भारत तथा भारत विभिन्न राज्य विभिन्न धरण खबर समूह एक भिडिओ दांगी धरा गति के लिए मोर यूट्यूब चेनेल प्रथम बार आज चेनेल सबसक्राइब कर लाइक कर मोक उत्साहित फ्रेंड सकल आज प्रथम खबर से भल खबर आपनलोके रेशन कार्डर भावे इतिम्य आपनलोकर निजर मोबाइल जरिए आपनलोके अनलाइनते एप्लाई करिब पारिब অসমৰ মুখ্যমন্ত্রী আৰু খাদ্য সুৰক্ষা আঁচনি ইতিমধ্যে আৰম্ভ কৰিছে আপোনাৰ নিজৰ মোবাইলৰ জৰিয়তে আপোনালোকে ৰেশ্বন কাৰ্ডৰ ভাবে আপোনালোকে সম্পূৰ্ণভাৱে নিজৰ মোবাইলৰ জৰিয়তে আপোনালোকে এপ্লাই কৰিব পাৰিব ফ্ৰেণ্ডসকল আজিৰ দুই নম্বৰ খবৰ হৈছে ইশ্ৰমিক কাৰ্ড যিসকলে বনাইছে সেইসকলে ইতিমধ্যে জব কাৰ্ডৰ ভাবে আপোনালোকে এপ্লাই কৰিব পাৰিব আৰু ফ্ৰেণ্ড সকল যদি আপোনালোকে জব কাৰ্ডৰ লগত যদি আপোনালোকে ইশ্ৰমিক কাৰ্ডটো আপোনালোকে লিংক কৰে তেনে ক্ষেত্ৰত আপোনালোকে 1400 টকা কৈ আপোনালোকে প্ৰত্যেকটো মাহত লাভ কৰিব আৰু ফ্ৰেণ্ড সকল আপোনালোকে যদি ইতিয়ালৈকে জব কাৰ্ডটো বনোৱা নাই বা ইশ্ৰমিক কাৰ্ডটো বনোৱা নাই অতি সোনকালে আপোনালোকে ইশ্ৰমিক কাৰ্ড বা আপোনালোকে জব কাৰ্ডটো বনাই লওক ফ্ৰেণ্ড সকল তাৰ পিছৰ খবৰটো হৈছে যে আপোনালোকে যদি ইতিয়ালৈকে এনআৰচিৰ বায়োমেট্ৰিকটো আপোনালোকে ৰিজেক্ট কৰিব পৰা নাই তেনে ক্ষেত্ৰত আপোনালোকে অতি সোনকালে আপোনালোকৰ সার্কুলার জমা দি আপোনালোকৰ যিখিনি বায়োমেট্রিক আছিল সেই বায়োমেট্রিকৰ কপিটো আপোনালোকে জমা দিলে কিন্তু আপোনাৰ বায়োমেট্রিকটো ৰিজেক্ট কৰিব পাৰিব ফ্ৰেণ্ডসকল তাৰ পিছৰ খবৰটো হৈছে যদি আপোনালোকে পিএম কিষাণৰ টকা পাইছিল তেনে ক্ষেত্ৰত আপোনালোকৰ ভাবে ভাল খবৰ ইতিমধ্যে পিএম কিষাণৰ 2000 কোটি টকা আপোনালোকৰ বেংক একাউণ্টত সোমাই গৈছে গতিকে আপোনালোকে বেংক একাউণ্টত আপোনালোকে চেক কৰিলে আপোনালোকে আপোনাৰ টকাখিনি সোমাইছে নে নাই আপুনি সম্পূৰ্ণভাৱে চাব পাৰিব ভিডিঅ'টো এইখিনি আছিল ভিডিঅ'টো যদি ভাল পাইছে এটা লাইক কৰিব আৰু এনেকুৱা হেল্পফুল আৰু গুৰুত্বপূৰ্ণ ভিডিঅ'বোৰ পাবলৈ চেনেলটো ছাবস্ক্রাইব কৰিব ধন্যবাদ।